আমি এইকেইদিনত আপোনালোকৰ ফালৰ পৰা কিছু প্ৰশ্ন পাইছোঁ। সেই প্ৰশ্নকেইটা হৈছে, অসম টেট পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব? এটা হৈছে টেট পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব, দ্বিতীয়টো হৈছে ট্ৰান্সফাৰ কেতিয়া হ'ব, শিক্ষকৰ বদলিকৰণ কেতিয়া হ'ব। এইটো এটা হৈছে আপোনালোকৰ বৰ্তমান সময়ৰ বহুতৰ প্ৰশ্ন, ট্ৰান্সফাৰ কেতিয়া হ'ব। তাৰপিছত হৈছে নিযুক্তি, এপইণ্টমেণ্ট কেতিয়া হ'ব, অৰ্থাৎ যি 9 ছেপ্টেম্বৰৰ পৰা ঘোষণা কৰিছে তাত সকলোখিনি বিজ্ঞাপন ওলাবনে নাই তাক লৈ প্ৰশ্ন হৈছে। আৰু কিছুসংখ্যকে আমাক প্ৰশ্ন কৰিছে প্ৰাদেশীকৰণ যি 2017ত হৈছিল, তাৰ 17 চনৰ যি আইনমতে হৈছিল তাত যিখিনি বাদ পৰিছে তেওঁলোকৰ প্ৰাদেশীকৰণ হ'বনে। ইয়াৰ পিছৰ আৰু কিছু প্ৰশ্ন আছে, 2012ৰ টেটখিনি আবেদন কৰিব পাৰিবনে নোৱাৰিব, তেনেধৰণৰ সকলোখিনি উত্তৰ আজি শিক্ষামন্ত্ৰী ডাঙৰীয়ে ঘোষণা কৰিছে। তেওঁ আজি কৈছে সেই প্ৰশ্নখিনিৰ উত্তৰ আপোনালোকক জনাই থওঁ। অসম টেট আমি ইতিমধ্যে আপোনালোকক জনাইছিলোঁ, অসম টেট অনুষ্ঠিত হ'ব, অসম টেটত কোনো অসুবিধা নাই, আপোনালোকে অসম টেটৰ বাবে নিজৰ অধ্যয়ন অব্যাহত ৰাখক। হঠাৎ পৰীক্ষাৰ দিন ঘোষণা হ'ব, গতিকে ছেপ্টেম্বৰ মাহতে আপোনালোকে আশা কৰিব পাৰে বিজ্ঞাপন ওলাব, 20 তাৰিখৰ ভিতৰত বিজ্ঞাপন ওলাব পূৰ্ণ সম্ভাৱনা আছে অসম টেটৰ। তাৰপিছত যি 9 ছেপ্টেম্বৰত বিজ্ঞাপন প্ৰকাশ হ'ব, আমি যি খবৰ পাইছোঁ তাৰ মতে TGT PGT পোষ্টখিনিহে প্ৰথমতে ওলাব, তাৰপিছত লাহে লাহে সকলোখিনি ওলাব। আৰু সেইটো কথাও আজি শিক্ষামন্ত্ৰী ডাঙৰ ঘোষণা কৰিছে, একেলগে সকলোখিনি পদ নোলায়। ইয়াৰ পিছত প্ৰাদেশীকৰণৰ বিষয়ে তেওঁ কৈছে যি হিচাপে প্ৰাদেশীকৰণ হ'ব লাগে গোটেইখিনি কথা তেওঁ উল্লেখ কৰিছে, সেইখিনি কথা আপোনালোকে তাত গম পাব। বদলিকৰণৰ কথা আহিব, এতিয়া বদলিকৰণৰ বাবে বহুতে আশা কৰিছিল যে 15 ছেপ্টেম্বৰৰ পৰা বদলিকৰণৰ যি নটিফিকেশ্যন বা অনলাইন আবেদন খুলি দিব, কিন্তু কিছু দেৰি হোৱাৰ কথা আছে, অৰ্থাৎ কিছু লেট হ'ব কাৰণ অনলাইন পৰ্টেলৰ যিখিনি কাম আছিল সেইখিনি বৰ্তমানলৈকে সম্পূৰ্ণ হৈ উঠা নাই। টেণ্ডাৰ নটিচ কেঞ্চেল কৰা হ'ল, আকৌ নতুনকৈ টেণ্ডাৰ নটিচ দিয়া হৈছে, গতিকে কিছু সময়ৰ প্ৰয়োজন হ'ব। ছেপ্টেম্বৰৰ মাহ শেষৰ ফালে হয়তো নটিফিকেশ্যন আপোনালোকে পাই যাব আৰু আবেদন হৈ নৱেম্বৰৰ ভিতৰত আপোনালোকৰ ট্ৰান্সফাৰ গোটেইখিনি হৈ যাব, কাৰণ এইবাৰ যিটো প্ৰচেছ হ'ব সেইটো সম্পূৰ্ণ বেলেগ হ'ব, বহুত সহজ প্ৰক্ৰিয়া তাত তেওঁলোকে কৰিব, গতিকে বহুত সোনকালে ট্ৰান্সফাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, গতিকে সেইটোৰো চিন্তা নাই, ট্ৰান্সফাৰো হৈ যাব। ছেপ্টেম্বৰৰ ভিতৰতে বিজ্ঞাপন প্ৰকাশ হ'ব, নটিফিকেশ্যন ওলাব। তাৰপিছত 2012ৰ টেটখিনি আবেদন কৰিব পাৰিব নোৱাৰিব, যি নতুন বিজ্ঞাপন নিশ্চয়কৈ পাৰিব, ইতিমধ্যে ঘোষণা কৰিছে, গতিকে সেইটো কথাও শিক্ষামন্ত্ৰী ডাঙৰীয়ে কৈছে। আপোনালোকে চাওকচোন ভিডিঅ'টো কি কৈছে আচলতে শিক্ষামন্ত্ৰী ডাঙৰীয়াই, আহাৰ ভিডিঅ'টো আপোনালোকে নিশ্চয়কৈ ভাল পাব। যদি ভাল পায় এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰি লোৱা নাই আশা ৰাখিছোঁ ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ, জয় অসম। কোনো বিবেচনা কৰিবলগীয়া নাই, 2017 চনৰ যি আমাৰ প্ৰাদেশীকৰণ আইন, সেই আইনৰ আওতাৰ ভিতৰত থকা বিদ্যালয়সমূহক ইতিমধ্যে প্ৰাদেশীকৰণ কৰা হ'ল, থাকি গ'ল মানে যদি সেইটো আইনগতভাৱে বৈধ, 17 চনৰ প্ৰাদেশীকৰণ আইনমতে যদি বৈধ সেইটো আমি এতিয়াও বিবেচনা কৰিম, কিন্তু আইনৰ আওতাৰ ভিতৰত যিখিনি নপৰে বাহিৰত আছে সেইখিনি বিবেচনালৈ অহাৰ প্ৰশ্ন অহা নাই। টেট পৰীক্ষাৰ সূচী খুব সোনকালে ঘোষণা, শিক্ষক বদলিকৰণ সেইটো খুব সোনকালে আৰম্ভ হ'ব, এই গোটেইখিনি প্ৰক্ৰিয়া হয়, এইটো এই ছেপ্টেম্বৰ মাহতে এই গোটেইখিনি প্ৰক্ৰিয়া আৰম্ভ হ'ব। 9 তাৰিখে গোটেইখিনি বিজ্ঞাপন নোলায়, 9 তাৰিখৰ পৰা পৰ্যায়ক্ৰমে ওলাব বিজ্ঞাপন।